Rahul Gandhi অসম ভ্রমণৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ Rahul Gandhi অসমলৈ কেতিয়া আহে কা আন্দোলনৰ পাছত সুযোগ লবলৈ আৰু নিৰ্বাচনৰ সময়ত ভোট লবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ 50 বাৰতকৈ বেছি আহিছে বুলি মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হক আৰু জুন আহেতো ইলেকচনৰ সময়ত কি হয় অসম দৰ্শনৰ দৰে আজি প্ৰধানমন্ত্ৰীয়ে 50 বাৰতকৈ বেছি উত্তৰ পূবত আহিলে প্ৰধানমন্ত্ৰী হয় Rahul Gandhi সকলে কেতিয়া আহে অসমত কা আন্দোলনৰ পিছত সুযোগ লবলৈ নহলে ইলেকচনৰ সময়ত ভোট লবলৈ এটা ইলেকচন টুৰিজম বুলি কয় তেওঁলোক আহিব হক আৰু জুন নাই আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিষ্টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত CTPL'r 271 নম্বৰত ACC'r 5 নম্বৰত DCN Digital'ত 156 নম্বৰত NRL Cable TV'ত 14 নম্বৰত আৰু JCC'r 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিষ্টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এচিচিৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিষ্টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এচিচিৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিষ্টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এচিচিৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত